নমস্কার, আজি দিনটোর পুয়ার মই খুবই এটা গুরুত্বপূর্ণ খবর আপনার কারণে এই ভিডিওটির জড়িয়ে লই আহিছো। আজি দিনটোর পুয়ার গুরুত্বপূর্ণ যে খবর হয় সেই খবরটি আছে পিএম কিষাণ সম্মান নিধি আসনিখনের ফালেরপরা। আপনি যদি এই আসনিখনের অধীনে এজন কৃষক হয় তেনহলে আপনাদের নিশ্চয় গম পাইছে যে পিএম কিষাণ সম্মান নিধি আসনির যে 14 নম্বর কিস্তির টাকা হয় সেই 14 নম্বর কিস্তির টাকাটো 27 জুলাই তারিখে দিনের 11 বজাত আমার কেন্দ্রীয় সরকারে কৃষকসকলের কারণে মুক্তি করে দিছিলে। আৰু সেই পয়সাটো ইতিমধ্যে আমার অসমৰ প্রায় সংখ্যক কৃষকৰ বেংক একাউণ্টত সোমাই গৈছে, কিন্তু এতিয়াও মেক্সিমাম কৃষকে তেওঁলোকৰ বেংক একাউণ্টত এই পয়সাটো পোৱা নাই। গতিকে মই আপোনালোকক ভিডিঅ'সমূহৰ জৰিয়তে যিমান পাৰো সিমান জনাই যাবলৈ চেষ্টা কৰি আহিছোঁ যে আপোনালোকে টকাসমূহ কেনেদৰে লাভ কৰিব বা কিহৰ কাৰণে টকাসমূহ লাভ কৰা নাই মই এইটো যে জনাই আহিছোঁ, কিন্তু এতিয়া এটা নতুন খবৰ পুনৰ আপোনালোকৰ কাৰণে ওলাই আহিছে। এতিয়া মই সকলোখিনি আপোনালোকক জনাই দিম যে আপোনালোকে যদি পিএম কিষাণ সন্মান নিধিৰ 14 নম্বৰ কিস্তিৰ টকাটো লাভ কৰা নাই কেতিয়া পিএম কিষাণ সন্মান নিধিৰ 14 নম্বৰ কিস্তিৰ টকাটো লাভ কৰিব বা কোনসকলে পাব কোনসকলে নাপায় এইটো যে জনাই দিম। আপোনালোকে সকলোখিনি কথা জানিবলৈ হলে ভিডিঅ'টো অকণো স্কিপ নকৰি কণ্টিনিউ শেষলৈকে চাব লাগিব। আৰু তাৰ লগতে আপুনি যদি পোনপ্ৰথমবাৰৰ বাবে আমাৰ এই চেনেলটো ভিজিট কৰিছে আৰু চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে চেনেলটো এতিয়াই যাওক, গৈ পেলাই ছাবস্ক্ৰাইব কৰি লওক। এতিয়া বন্ধুসকল আহক আৰু বেছি দেৰি নকৰি আজি আমাৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। বন্ধুসকল আপুনি যদি পিএম কিষাণ সন্মান নিধি আঁচনিখনৰ অধীনৰ এজন কৃষক হয় তেনেহ'লে আপোনালোকে গম পাইছে যে পিএম কিষাণ সন্মান নিধিৰ যি 14 নম্বৰ কিস্তিৰ টকা হয় সেই 14 নম্বৰ কিস্তিৰ টকাটো 27 জুলাই তাৰিখে দিনৰ 11 বজাত আমাৰ কেন্দ্ৰীয় চৰকাৰে কৃষকসকলৰ কাৰণে মুকলি কৰি দিছিল। আৰু 27 জুলাই তাৰিখে দিনৰ 11 বজাৰ লগে লগে আমাৰ অসমৰো যিসকল কৃষক আছে পিএম কিষাণ সন্মান নিধিৰ সেই কৃষকসকলে তেওঁলোকৰ বেংক একাউণ্টত টকাসমূহ লাভ কৰিছে। কিন্তু এতিয়া এটা মেইন কথা হ'ল যে আমাৰ অসমৰ মেক্সিমাম কৃষকে এতিয়াও এই টকাটো তেওঁলোকৰ বেংক একাউণ্টত লাভ কৰা নাই। মই আগৰ ভিডিঅ'ত আপোনালোকক জনাই দিছিলোঁ যে যিসকল হিতাধিকাৰীলৈ একোটাকৈ মেছেজ আহিছিল সেইসকল হিতাধিকাৰীয়ে টকাসমূহ লাভ কৰিছে বুলি, কিন্তু এতিয়াও মেছেজ অহাও বহুতো হিতাধিকাৰীয়ে পইচাসমূহ পোৱা নাই। এতিয়া আপোনালোকক চাওক, যদি আপোনালোকৰ তালৈ মেছেজ আহিছে, মই মেছেজটো পুনৰ আপোনালোকক ভিডিঅ' স্ক্ৰীণত দেখুৱাই দিছোঁ, এনেকুৱা ধৰণৰ যদি একোটাকৈ মেছেজ আহিছিল আৰু তাৰপিছতো যদি আপুনি পইচাসমূহ পোৱা নাই তেনেহ'লে আপুনি বেছি দেৰি নকৰিব, অতি শীঘ্ৰে এগ্ৰিকালচাৰ অফিচত আপুনি যাওক। এগ্ৰিকালচাৰ অফিচলৈ যাওঁতে আপোনালোকে যি আপোনাৰ বেংক একাউণ্টৰ ফ্ৰণ্ট পেজটো হয় সেই ফ্ৰণ্ট পেজটো জেৰক্স কৰি লৈ যাব আৰু তাৰ লগতে আপুনি আধাৰ কাৰ্ডখন জেৰক্স কৰি লৈ যাব আৰু যিমান আপোনাৰ মাটিৰ ডিটেইলছ আছে গোটেই ডিটেইলছখিনি আপুনি এগ্ৰিকালচাৰ অফিচত যাওঁতে লৈ যাব। আৰু এটা কথা বন্ধুসকল চাওক, যিসকল হিতাধিকাৰী এতিয়াও পইচাসমূহ পোৱা নাই তাৰে ভিতৰত বহুতো হিতাধিকাৰী এটা কথা কৈ আছে, তেওঁলোকে পিএম কিষাণ সন্মান নিধিৰ ৱেবছাইটত গৈ বেনিফিচিয়াৰী ষ্টেটাছ চেক কৰিছিল। মই এই কথাটো আপোনালোকক বাৰম্বাৰ কৈছোঁ, আপোনালোকে পোনপ্ৰথমে পিএম কিষাণ সন্মান নিধিৰ ৱেবছাইটত গৈ বেনিফিচিয়াৰী ষ্টেটাছটো চেক কৰক। আৰু কেনেধৰণে বেনিফিচিয়াৰী ষ্টেটাছ চেক কৰিব মই আপোনালোকক ইয়াৰ আগৰ ভিডিঅ'টোৰ জৰিয়তে সকলোখিনি জনাই থৈছোঁ। এতিয়া আপোনালোকে বেনিফিচিয়াৰী ষ্টেটাছ চেক কৰাৰ লগে লগে সকলোখিনি গম পাব যে আপুনি পিএম কিষাণ সন্মান নিধিৰ পইচাসমূহ লাভ কৰিব নে নাই। এতিয়া এনেকুৱা এক মানে এক শ্ৰেণী হিতাধিকাৰী এটা কথা জনাইছে যে তেওঁলোকৰ এই 3টা কাম কমপ্লিট হৈ আছে, EKYC মাটিৰ ডিটেইলছ আপডেট বা বেংক একাউণ্টৰ আধাৰ কাৰ্ডৰ সৈতে লিংক, এই 3টা কাম কমপ্লিট হৈ আছে আৰু তেওঁলোকৰ যিটো পে'মেণ্ট মোড হয় সেই পে'মেণ্ট মোডটো পে'মেণ্ট প্ৰচেছ বুলি দেখুৱাই আছে। এতিয়া তেওঁলোকে পইচাসমূহ লাভ কৰিব নে নকয়? এতিয়া আপোনালোকৰ যদি পে'মেণ্ট মোডটো পে'মেণ্ট প্ৰচেছ বুলি দেখুৱাই আছে, প্ৰচেছিঙত আছে, তেতিয়াহ'লে বন্ধুসকল আপোনালোকে আৰু 24 ঘণ্টা বা 48 ঘণ্টা ৱেইট কৰি দিয়ক, আপোনালোকৰ বেংক একাউণ্টত এই টকাসমূহ আহি যাব। আৰু আপোনালোকৰ বেংক একাউণ্টত যদি 24 ঘণ্টা 48 ঘণ্টাৰ ভিতৰত যদি টকাসমূহ নাহে তেনেহ'লে আপোনালোকে এগ্ৰিকালচাৰ অফিচত যাব লাগিব, তেতিয়াহে টকাসমূহ আপুনি লাভ কৰিব। এতিয়া কাৰণ মেক্সিমাম পিএম কিষাণ সন্মান নিধি হিতাধিকাৰী এই কথাটো জনাই আছে যে তেওঁলোকে টকাসমূহ এতিয়াও লাভ কৰা নাই। এতিয়া বন্ধুসকল আপোনালোকে টকা লাভ নকৰা আৰু এটা ৰিজন আছে, মই ৰিজনটো আপোনালোকক জনাই দিছোঁ। এতিয়া ৰিজনটো এনেকুৱা ধৰণৰ চাওক, যেতিয়া পিএম কিষাণ সন্মান নিধিৰ পইচা 27 জুলাই তাৰিখে দিনৰ 11 বজাত আমাৰ কেন্দ্ৰীয় চৰকাৰে মুকলি কৰি দিছিল সেই তেতিয়াই আমাৰ অসমৰ কৃষিমন্ত্ৰী অতুল বৰা ডাঙৰে ফেচবুকত এটা পোষ্ট কৰিছিল, পোষ্টটো মই ভিডিঅ' স্ক্ৰীণত আপোনালোকক দেখুৱাই দিছোঁ। এতিয়া তেওঁ ফেচবুক পোষ্টত উল্লেখ কৰিছে যে মাননীয় প্ৰধানমন্ত্ৰী শ্ৰীযুত নৰেন্দ্ৰমণি ডাঙৰীয়াই আজি আনুষ্ঠানিকভাৱে প্ৰধানমন্ত্ৰী কৃষক সন্মান নিধি যোজনাৰ 14 নম্বৰ কিস্তিৰ ধন কৃষকসকলৰ বাবে মুকলি কৰি দিলে। এই অনুষ্ঠানত ভিডিঅ' কনফাৰেন্সিং যোগে আমি অংশগ্ৰহণ কৰি আনন্দিত হৈছোঁ। প্ৰধানমন্ত্ৰী কৃষক সন্মান নিধি যোজনাৰ এই কিস্তিৰ অধীনত দেশৰ প্ৰায় 8.5 কোটি কৃষকক 17,000 কোটি টকা মুকলি কৰি দিয়া হৈছে। যোগ্য কৃষকসকলে বাৰ্ষিক 6,000 টকা 3টা কিস্তিৰ জৰিয়তে পোনপটীয়াকৈ বেংক একাউণ্টযোগে লাভ কৰিব। আঁচনিখনৰ অধীনত অসমৰ 9.87 লাখ কৃষকৰ নাম অন্তৰ্ভুক্ত হোৱাৰ বিপৰীতে আজি প্ৰায় 8.76 লাখ কৃষকে 4ৰ্থদশ কিস্তিৰ ধন লাভ কৰিবলৈ সক্ষম হৈছে। বাকী থকা কৃষকসকলে পৰৱৰ্তী সময়ত পৰ্যায়ক্ৰমে আঁচনিৰ ধন লাভ কৰিব। প্ৰধানমন্ত্ৰী কৃষক সন্মান নিধি যোজনাৰ উদ্দেশ্য হৈছে কম আয়ৰ কৃষকসকলক কৃষিকৰ্মৰ উৎপাদন
ক্ৰয়ৰ বাবে আৰ্থিক সাহায্য প্ৰদান কৰি মানসম্পন্ন শস্যৰ উৎপাদন বৃদ্ধি নিশ্চিত কৰা। এতিয়া চাওক আপোনালোকে ইয়াত আমাৰ কৃষিমন্ত্ৰী অতুল বৰাই উল্লেখ কৰা দেখা পাইছে যে 14 নম্বৰ কিস্তিৰ টকা আমাৰ অসমৰ প্ৰায় 8,76,000 কৃষকে লাভ কৰিছে আৰু 14 নম্বৰ কিস্তিৰ টকা লাভ কৰিবৰ বাবে উপযুক্ত কৃষক হৈছে 987,000 আৰু সেই 987,000ৰ ভিতৰত 8,76,000 কৃষকেহে এই টকাটো লাভ কৰিছে আৰু এতিয়াও উপযুক্ত হোৱা 1,00,000 কৃষকে টকাসমূহ লাভ কৰা নাই আৰু এই যিসকল কৃষক উপযুক্ত হৈছে 14 নম্বৰ কিস্তিৰ টকা লাভ কৰিবৰ কাৰণে সেইসকল কৃষকে টকাসমূহ তেওঁলোকৰ বেংক একাউণ্টত লাভ কৰিছে আৰু যি 1,00,000 কৃষক ৰখি গৈছে উপযুক্ত হোৱা সেইসকল কৃষকে পৰ্যায়ক্ৰমে অনাগত দিনত টকাসমূহ লাভ কৰিব কিন্তু এতিয়া মেইন কথাটো হ'ল যে পি এম কিষাণ সন্মান নিধিত আমাৰ অসমৰ প্ৰায় 3 কোটি কৃষকে আবেদন প্ৰক্ৰিয়া কৰিছে আৰু সেই 3 কোটি কৃষকৰ ভিতৰত প্ৰায় 10,00,000 কৃষকেহে 14 নম্বৰ কিস্তিৰ টকা লাভ কৰিবৰ বাবে উপযোগী হৈ উঠিছে আৰু সেই 10,00,000 কৃষকৰ ভিতৰত প্ৰায় 8,00,000 কৃষকেহে টকাসমূহ তেওঁলোকৰ বেংক একাউণ্টত লাভ কৰিছে এতিয়া আপুনি চিন্তা কৰি চাওক যে কিমান কৃষকে 14 নম্বৰ কিস্তিৰ টকা পাবৰ কাৰণে উপযোগী হৈ উঠা নাই আৰু এতিয়া এই 14 নম্বৰ কিস্তিৰ টকা পাবৰ কাৰণে উপযোগী হৈ নুঠোৱা ৰিজন বহুকেইটা আছে মই আপোনালোকক আগৰ ভিডিঅ'সমূহৰ জৰিয়তেও জনাই যাব চেষ্টা কৰি আহিছোঁ যে পি এম কিষাণ সন্মান নিধিক লৈ পেলাই আমাৰ অসমত মাজত এটা বৃহৎ ভয়ংকৰ কেলেংকাৰীৰ সৃষ্টি হৈছিল যে যিসকল প্ৰকৃত কৃষক সেইসকলে টকাসমূহ পোৱা নাছিলে কিন্তু যিসকল কৃষকৰ মানে আৰ্থিক অৱস্থা উন্নত মানে কৃষক বুলি ক'বই নোৱাৰি যিসকলৰ ঘৰত চৰকাৰী চাকৰিয়াল ডক্টৰ তেনেকুৱা মানুহ আছে সেইসকল কৃষকে টকাসমূহ পাইছে এতিয়া সেই ঘটনাটো ঘটি যোৱাৰ পিছতে আমাৰ অসম চৰকাৰ কৃষি বিভাগ বিশেষভাৱে তৎপৰ হৈছিলে আৰু তাৰপিছতে যিসমূহ কিস্তিৰ টকা আমাৰ কেন্দ্ৰীয় চৰকাৰে মুকলি কৰি আছে আৰু আমাৰ অসমৰ কৃষি বিভাগে এই টকাসমূহ চাই চাই পেলাই যিসকল প্ৰকৃত কৃষক বুলি চিনাক্ত হয় সেইসকল কৃষককেহে টকাসমূহ বৰ্তমান প্ৰদান কৰিছে আৰু এতিয়া আপুনি দেখাই পাইছে যে আমাৰ অসমৰ প্ৰায় 9,00,000 কৃষকে 14 নম্বৰ কিস্তিৰ টকাটো লাভ কৰিছে কিন্তু এতিয়াও প্ৰায় 1,00,000 কৃষকে টকাসমূহ লাভ কৰা নাই আৰু এই 1,00,000 কৃষকে প্ৰায় 48 ঘণ্টাৰ ভিতৰত টকাসমূহ তেওঁলোকৰ বেংক একাউণ্টত লাভ কৰি যাব এতিয়া বন্ধুসকল আপুনি যদি টকাসমূহ লাভ কৰা নাই তেনেহ'লে চাওক আপোনাৰ নামটো হয়তো চাগে এই 9,00,000 কৃষকৰ ভিতৰত নাহিব পাৰে সেইকাৰণে আপুনি টকাটো লাভ নকৰা এটা ৰিজন হ'ব পাৰে যদি আপোনাৰ নাম বাকী যি 1,00,000 কৃষকে টকাসমূহ পাবলৈ ৰখি গৈছে সেইসকলৰ ভিতৰতো আপোনাৰ নামটো থাকিব পাৰে আপুনি যদি এতিয়ালৈকে টকাসমূহ পোৱা নাই আৰু আপোনাৰ যদি গোটেই কাম কমপ্লিট হৈ আছে EKYC মাটিৰ ডিটেইলছ আপডেট বেংক একাউণ্টৰ লগত আধাৰ কাৰ্ড লিংক তেনেহ'লে আপোনালোকে বেছি দেৰি নকৰিব অতি শীঘ্ৰে আপুনি এগ্ৰিকালচাৰ অফিচৰ লগত যোগাযোগ কৰক আৰু লগতে বন্ধুসকল পি এম কিষাণ সন্মান নিধিৰ 14 নম্বৰ কিস্তিৰ টকাটো আমাৰ অসমৰ কোনখন জিলাত কিমান কৃষকে লাভ কৰিছে সেই কথাটো আমাৰ অসম চৰকাৰৰ কৃষি বিভাগৰ ফালৰ পৰা এখন লিষ্টৰ জৰিয়তে প্ৰকাশ কৰিছে আপোনালোকে ভিডিঅ' স্ক্ৰীণত লিষ্টখন দেখি আছে এতিয়া বন্ধুসকল আজি মই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক জনাই দিব চেষ্টা কৰিছোঁ যে আপোনালোকে কিহৰ কাৰণে এতিয়াও পি এম কিষাণ সন্মান নিধিৰ 14 নম্বৰ কিস্তিৰ টকাটো লাভ কৰা নাই বা আপুনি অনাগত দিনত পি এম কিষাণ সন্মান নিধিৰ এই 14 নম্বৰ কিস্তিৰ টকাটো লাভ কৰিবনে নাই মই সকলোখিনি বিতংভাৱে ভিডিঅ'টোৰ জৰিয়তে জনাই দিব চেষ্টা কৰিছোঁ যিখিনি খবৰ আহি পেলাই মোৰ হাতত পৰিছে সেই খবৰখিনি মই আপোনালোকক ভিডিঅ'ৰ জৰিয়তে যিমান পাৰোঁ সিমান জনাই দিব চেষ্টা কৰি আহিছোঁ আশা কৰিছোঁ বন্ধুসকল আপোনালোকে আজি আমাৰ এই ভিডিঅ'টো চাই পেলাই অকণমান হ'লেও ভাল পাইছে যদি ভিডিঅ'টো চাই ভাল পাইছে তেনেহ'লে প্লিজ ভিডিঅ'টো এটা লাইক কৰি দিব আৰু এই ভিডিঅ'টো আপোনাৰ বন্ধুসকললৈ যিমান পাৰে সিমান শ্বেয়াৰ কৰি দিব যাতে সকলোৱে পি এম কিষাণ সন্মান নিধিৰ 14 নম্বৰ কিস্তিৰ টকাটো কিহৰ কাৰণে এতিয়াও তেওঁলোকে লাভ কৰা নাই সকলোখিনি কথা যাতে জানি উঠে আৰু তাৰ লগতে আপুনি যদি এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' অনাগত দিনত আমাৰ এই চেনেলৰ জৰিয়তে পাই থাকিব বিচাৰে আৰু চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে বন্ধুসকল এতিয়া যাওক গৈ পেলাই চেনেলটো ছাবস্ক্ৰাইব কৰক আজিলৈ ভিডিঅ'টো ইমানখিনিয়ে আছিলে আকৌ নেক্সট ভিডিঅ' নতুন এটা টপিকৰ সৈতে লগ পাব প্ৰতিশ্ৰুতিৰে আজিলৈ লৈছোঁ বিদায় জয় অসম ধন্যবাদ।